সৰভোগৰ কামাৰ গাঁৱত কেইবাটাও পৰিয়ালত চুৰিৰ ঘটনা সংঘটিত। বৰপেটা জিলাৰ সৰভোগৰ কামাৰ গাঁৱৰ নিবাসী দেবেন চন্দ্ৰ দাসৰ প্ৰায় এক বিঘা মাটিত থকা তামোল বাগানত যোৱা মঙলবাৰে চুৰিৰ ঘটনা সংঘটিত হয়। এন্ধাৰৰ সুযোগ লৈ চোৰে চুৰিৰ ঘটনা সংঘটিত কৰি পলায়ন কৰে। বাগানখনত তামোলকে ধৰি পাণ, নাৰিকল, কাৰ্জি টেঙাৰ গছ আছিল। চোৰে বাগানত থকা পাণ গছৰবোৰো ক্ষতি সাধন কৰে। এই বাগানখনৰ পৰা পৰিয়ালটোৱে বছৰেকত কেইবা হাজাৰ টকা উপাৰ্জন কৰিছিল। যোৱা কেইবাদিনো ধৰি গাঁওখনত এটাৰ পিছত আন এটা চুৰিৰ ঘটনা সংঘটিত হৈ আছে। নমস্কাৰ, মোৰ নাম শ্ৰী দেবেন চন্দ্ৰ দাস, মই কামাৰগাঁও নিবাসী। মোৰ ঘৰৰ পিছফালে এখন বাগান আছিল। সেই তামোলৰ বাগানখন যোৱা মঙলবাৰে চোৰে প্ৰায় গোটেইখিনিয়ে লৈ গৈছে। গতিকে আৰু পাণ চানৰো বিশেষ ক্ষতি কৰিছে। আৰু মোৰ বুলিয়ে নহয়, আমাৰ এইটো অঞ্চলত আশে পাশে চুৰ হৈয়ে আছে। গতিকে প্ৰশাসনে অলপ ব্যৱস্থা ল'লে ভাল হয়। মোটামুটি মোৰ এক বিঘামান হ'ব, বছৰত মোটামুটি 15-20 হাজাৰ টকা পাওঁ। প্ৰশাসনে কিবা এটা ব্যৱস্থা ল'লে ভাল হয় আৰু। সৰভোগৰ পৰা শহীদুল আলীৰ ৰিপৰ্ট, DA365।